নমস্কাৰ সকলোকে। দ্বাদশ শ্ৰেণীৰ ছেকেণ্ড লেচনটোৰ দ্য লষ্ট স্প্ৰেডিং, যিটো হেৰুৱা বসন্ত আছিলে, হেৰুৱা বসন্তৰ ছেকেণ্ড পাৰ্টটো আজি কুৱেশ্যনসমূহ আলোচনা কৰিম। ছেকেণ্ড পাৰ্টটোৰ কুৱেশ্যনসমূহ আছিল, হোৱাট ইজ চাহেব এক্সপ্লেনেশ্যন এজ টু হোৱাই হি চৰেঞ্জেছ ফৰ গ'ল্ড ইন দ্য হেল্পছ অফ গ্ৰাভেজ ডাম্পছ। চাহেবে কি ভাৱ বৰ্ণনা কৰিছিল আৰু কিয় কৰিছিল ফৰ সেই যিবিলাক বহুত যিবিলাক সোণৰ জাবৰৰ আৱৰ্জনাৰ পৰা বহুত ধৰণৰ সোণ পাইছিল, সেই সোণৰ বাবে কিয় তেওঁ এক্সপ্লেনেশ্যন কৰিছিল, তাৰ বাবে এই প্ৰশ্নটো কৰিছিল। হোৱেন, যেতিয়া চাহেব ৱাজ আক্স, যেতিয়া চাহেবে কৈছিল এজ টু হোৱাই হি চৰংকেজ ফৰ গ'ল্ড ইন দ্য হেপছ অফ গাৰ্বেজ ডাম, যেতিয়া তেওঁ জাবৰ দমৰ পৰা অনেক সোণ বিচাৰিছিল, তেতিয়া কি কৰিছিল? তেওঁ উত্তৰ দিছিল ডেটছ হি ডিড নট দ্য ৱৰ্ক বিকজ, তেওঁ কোনো ধৰণৰ কাম কৰা নাছিল কাৰণ হি হেড নাথিং, আৰু তেওঁ একো নাছিল এলছ টু ডু। হি ডিড নট গ' টু স্কুল, তেওঁ স্কুলত যোৱা নাছিল এজ দিয়াৰ ৱাজ নন ইন হিজ নেইবাৰহুড, আৰু তেওঁৰ আশে পাশে কোনো ধৰণৰ স্কুল নাছিল। দুই নম্বৰ কুৱেশ্যন, হোৱাট ইজ দ্য অথৰ ৰিপ্লাই চাহেবছ এক্সপ্লেনেশ্যন, কবিয়ে চাহেবৰ উত্তৰত কি বৰ্ণনা কৰিছিল? হোৱেন চাহেব এক্সপ্লেনেড, যেতিয়া চাহেবে বৰ্ণনা কৰিছিল ডেটছ যে হি হেড নো আদাৰ ৱৰ্কছ টু ডু এক্সপেক্টেড, তেওঁ কোনো ধৰণৰ কাম আশা কৰা নাছিল ফৰ স্কৰিংছ গ'ল্ড ইন দ্য হেপছ অফ গ্ৰাভেজ ডাম, আৰু তেওঁ যেতিয়া বহুত সোণৰ পাইছিল সেই দাম জাবৰৰ আৱৰ্জনাৰ পৰা। দ্য অথৰ আক্স, তেতিয়া কবিয়ে সুধিছিল তেওঁক হি হোৱাই হি হেড নট গন টু এনি স্কুল, তেওঁ কিয় কোনো ধৰণৰ স্কুলত কিয় যোৱা নাছিল। তিনি নম্বৰ কুৱেশ্যন, হোৱাই ডাজ দ্য এডভাইচ চাউণ্ড হাল্লো, ভিতৰৰ পৰা কি শব্দ আহিছিল? হোৱেন চাহেব চেই, যেতিয়া চাহেবে কৈছিল ডেটছ যে হি হেড নো আদাৰ ৱৰ্কছ, তেওঁ কোনো ধৰণৰ কাম নাছিল টু ডু এক্সপেক্টেড ফৰ স্কৰিংছ গ'ল্ড ইন দ্য হেপছ অফ ক্লাম্পছ। দ্য অথৰ এডভাইচ, তেতিয়া কবিয়ে উপদেশ দিছিল তেওঁক স্কুললৈ যাবলৈ। দ্য অথৰ এডভাইচ হিম টু গ' টু স্কুল। দ্য এডভাইচ চাউণ্ডছ, আৰু তেতিয়া তেওঁ কি কৰিছিল? তেওঁৰ শব্দবোৰ সম্পূৰ্ণৰূপে ভিতৰৰ পৰা আহিছিল কাৰণ বিকজ দিয়াৰ ৱাজ ন' স্কুল, তাত কোনো ধৰণৰ স্কুল নাছিল ইন দ্য নেইবাৰহুড অফ চাহেব, চাহেবৰ আশে পাশে। তো যদি প্ৰশ্নকেইটা ভাল লাগিল বা অলপ হ'লেও বুজি পাইছা, তেনেহ'লে ভিডিঅ'টো অলপ শ্বেয়াৰ কৰি দিয়া, লগতে নেক্সট পাৰ্ট 3টো আপলোড কৰিম কাইলৈ। গতিকে দ্বাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে ইংলিছ ছাবজেক্টটোৰ প্ৰশ্নসমূহ মই আলোচনা কৰিছোঁ, আৰু লগতে দশম শ্ৰেণীৰো আলোচনা কৰিছোঁ। দশম শ্ৰেণী আৰু দ্বাদশ শ্ৰেণীৰ একেলগে আলোচনা কৰিছোঁ, গতিকে ভিডিঅ'টো অলপ শ্বেয়াৰ কৰি দিবা, তেতিয়াহে আগলৈ যাব পাৰিম। দোষ, ধন্যবাদ।